মৰিগাঁও 5টাকৈ তিৱা জনগোষ্ঠীৰ জাতীয় সংগঠনৰ সকীয়নী বিধায়ক ৰমাকান্ত তেওৰীক কালৈ জনগোষ্ঠীটোৰ মাজত বিভ্ৰান্তি সৃষ্টি নকৰিবলৈ সকীয়নী কাৰ সপক্ষে সংবাদমেল দিয়া তথাকথিত তিৱা সংগঠনকেইটাৰ বিধায়ক ৰমাকান্ত দেউৰীৰ চেলা চমুণ্ডা। মৰিগাঁৱত কা সন্দৰ্ভত মধ্য অসমৰ তিৱা ছাত্ৰ সন্থাকে ধৰি জনগোষ্ঠীটোৰ 5টা জাতীয় সংগঠনৰ প্ৰতিক্ৰিয়া ইয়া। যোৱা 5 জানুৱাৰীত তিৱা জনগোষ্ঠীৰ জাতীয় সংগঠনৰ পৰিচয় দি সংবাদমেল আয়োজন কৰি কা বিৰোধী আন্দোলন কৰা নৈতিক সমৰ্থন উঠাই লোৱা বুলি মন্তব্য কৰাৰ লগতে আছুৰ নেতৃত্বত হোৱা আন্দোলনৰ সমৰ্থন নজনোৱাৰ লগতে জনগোষ্ঠীৰ সকলো জনসাধাৰণক তাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে। এই সন্দৰ্ভত 8 জানুৱাৰীত মৰিগাঁৱত 5টা তিৱা জাতীয় সংগঠনে সাংবাদিকৰ আগত মন্তব্য কৰে যে উক্ত 6 জানুৱাৰীত আন্দোলনৰ বিৰুদ্ধে মন্তব্য কৰা সংগঠনকেইটা অস্তিত্বহীন। উক্ত সংগঠনকেইটা মৰিগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ চেলা চামুণ্ডা। যোৱাকালি অৰ্থাৎ 6 জানুৱাৰীত প্ৰকাশিত হোৱাৰ যিটো বিতৰ্কিত বাতৰি, তিৱা ছাত্ৰ সন্থা নামৰ কিছুমান নামধাৰীৰ মানে আপোনাৰ BJP দলৰে সাংগু পাংগুৱে নিজৰ ৰাজনৈতিক মুনাফাৰ বুলি কোৱাই হওক বা ফিউচাৰ ৰাজনৈতিক ব্যৱস্থাটো অটুট ৰখাৰ স্বাৰ্থতে কিছুমান বিভ্ৰান্তিকৰ প্ৰতিক্ৰিয়ামূলক বাতৰি প্ৰকাশ কৰিছে এছাম মানে চেলা চামুণ্ডাক লগত লৈ। সেইটো আমি তীব্ৰ ভাষাৰে প্ৰতিবাদ কৰিছোঁ তিৱা ছাত্ৰ সন্থাৰ মূল সংগঠনৰ মজিয়াৰ পৰা। এতিয়া কথাটো হৈছে তেওঁলোকে 30 সংগঠনৰ সহযোগী সংগঠন হিচাপে হৈছে, কিন্তু আমাৰ কথাটো হ'ল যিকেইটা নামধাৰী সংগঠনৰ এই বিবৃতিটো দিলে তেওঁলোকে আজিলৈকে জাতীয় জীৱনৰ ৰাজনৈতিক মানে সংগ্ৰামৰ পথত তেওঁলোকে থিয় হৈ পোৱা নাই, 1 নম্বৰ কথা। 2 নম্বৰ কথাটো হৈছে যে কোনো 30 সংগঠনৰ লগত অন্তৰ্ভুক্ত হোৱা তেওঁলোক কোনো প্ৰকৃত অসমীয়া অসমত মানে এইটো প্ৰতিষ্ঠিত কোনো ছাত্ৰ সংগঠনে তেওঁলোকক স্বীকৃতি প্ৰদান কৰা নাই। তেনে নামধাৰী সংগঠনসমূহ প্ৰকৃতৰ মানে আপোনাৰ ছাত্ৰ সংগঠনৰ হৈ বিবৃতিটো অতি দুৰ্ভাগ্যজনক, আৰু এনেকুৱা ধৰণৰ বিভ্ৰান্তিক আৰু প্ৰতিক্ৰিয়াশীল মানে কৰ্মৰ পৰা আঁতৰি থাকিবলৈ আমি সকীয়াই দিছোঁ। নহ'লে অদূৰ ভৱিষ্যতে আমি তেখেতসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য থাকিম সংগঠনৰ মজিয়া। আৰু ইয়াৰ গোটেই যিটো ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰ মূলতেই হৈছে মৰিগাঁও বিধানসভাৰ সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰী। এতিয়া আমি তেখেতকো ইয়াৰ পৰা মানে সকীয়নি দিছোঁ বদনাম সানিবৰ কাৰণে, তিৱা ছাত্ৰখনক জনমানসত মানে এইটো কি কয় মলান কৰিবৰ কাৰণে এই গোটেই ষড়যন্ত্ৰটো লিপ্ত আছে ৰাজনৈতিকভাৱে। এই মৰিগাঁও 80 নং বিধানসভাৰ সমষ্টিৰ বিধায়ক সন্মানীয় আমাৰ ৰমাকান্ত দেউৰীদেৱ, আমি তেখেতকো এই মঞ্চৰ পৰাই সকীয়নি দিছোঁ ভৱিষ্যতে যাতে জাতীয় জীৱনক লৈ তেনেকুৱা হেতালি নেখেলে। আমাৰ চেলা চামুণ্ডা এইজনমান ব্যক্তিয়ে সংগঠনৰ নাম ধৰি তেওঁলোকে তাত এটা প্ৰেছ বিবৃতি দিছে। এই প্ৰেছ বিবৃতিৰ জৰিয়তে এইটো বস্তু প্ৰকাশ পাইছে যে তিৱা 5 সংগঠনে হেনো কা বিৰোধী সংগঠন বা কা বিৰোধী মানে আন্দোলন বা প্ৰতিবাদ প্ৰত্যাহাৰ কৰিছোঁ বুলি কৈছে। এইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। অসমৰ জাতীয় জাতি জনগোষ্ঠী বা অসমত বসবাস কৰা লোকৰ খিলঞ্জীয়া লোকৰ যি এই কাৰে যিটো আমাৰ মানে এটা জাতি ধ্বংস কৰা, ভাষা ধ্বংস কৰা যি এখন আইন মানে গৃহীত হৈছে কা, এই কা আমি কাৰ বিৰুদ্ধে আমি যিদিনাৰ পৰা কা গৃহীত হৈছে সেইদিনাৰ পৰা আমি তীব্ৰ বিৰোধিতা কৰি আছোঁ। মৰিগাঁৱৰ অন্যান্য সংগঠনৰ লগত আছুকে ধৰি 30 সংগঠনৰ লগত আমি মৰিগাঁও আকাশ বতাহ কপাই থকাৰ সময়ত তেওঁলোকে ৰমাকান্ত দেউৰী যুঁজত তেওঁলোকে মানে এই কা আন্দোলনৰ পৰা প্ৰত্যাহাৰ কৰা বুলি বিবৃতি দি মধ্য অসমৰ ৰাইজক বিভ্ৰান্তি কৰাৰ পৰা আমি বিৰত থাকিবলৈ এই ব্যক্তিসকলক সকীয়াই দিছোঁ ইয়াৰ পৰা। আৰু লগতে ৰামাদেউকো এনেধৰণৰ পৰিচালনামূলক কামৰ জৰিয়তে বা পৰিচালনামূলক বক্তব্যৰ জৰিয়তে অসমীয়া অসম মধ্য অসমত বসবাস কৰা তিৱাৰ লগতে মধ্য অসমত বসবাস কৰা সকলো জাতি জনগোষ্ঠীক এই বিভ্ৰান্তিৰ পৰা আমি তেওঁলোকক বিভ্ৰান্তি কৰিবৰ কাৰণে তেওঁলোকক মানে সকীয়নি কৰি দিছোঁ। ৰাজনৈতিক দল গঠনত বিৰোধিতা কৰা বুলি কৈছে। অসমত অসমৰ মানুহে জাতীয় জীৱনক লৈ পেলাই কোনোবা দল কৰে, ৰাজনীতি কৰে, তাত আমাৰ তিৱা ছাত্ৰ সন্থা হিচাপে ক'বলগীয়া নাই। এই ক্ষেত্ৰত আমি কোনো প্ৰতিবাদ কৰাৰ কথা নাই, সমৰ্থন কৰাৰ কথা নাই। গতিকে সি যি কি নহওক, যিধৰণে এই প্ৰতিক্ৰিয়াশীল আৰু বিভ্ৰান্তিকৰ বিভাজনকামী শক্তিৰ জৰিয়তে, বিভেদকামী শক্তিৰ জৰিয়তে যিটো বাতৰি পৰিৱেশন কৰিছে, তেনে বাতৰি পৰিৱেশন কৰাৰ পৰা সেইসকল ব্যক্তিক যিসকলে মন্ত্ৰী বিধায়কৰ পদলেহনকাৰী হিচাপে, তৈলমৰ্দনকাৰী হিচাপে, চেলা চামুণ্ডা হিচাপে কাম কৰিছে নিজৰ ব্যক্তি স্বাৰ্থৰ কাৰণে, তেনে কামৰ পৰা আঁতৰি থাকিব কাৰণে, বিৰত থাকিব কাৰণে আমি সদৌতীয় ছাত্ৰখণ্ডৰ 5টা তিৱা সংগঠনে আমি মধ্য অসমত কা বিৰোধী তীব্ৰ প্ৰতিবাদ দেখি বিধায়কজনে জনগোষ্ঠীটোক লৈ ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰাৰ উদ্দেশ্যেই এনেবোৰ কাৰুকাৰ্য কৰি আছে। আগন্তুক নিৰ্বাচনত ইয়াৰ প্ৰত্যুত্তৰ সন্মুখীন হ'ব বিধায়কগৰাকী। মৰিগাঁৱৰ পৰা পুলকনাথ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।